মই ভাবো যে সময়োচিত পদক্ষেপ নোলোৱাৰ বাবেই এই যিটো ভয়াৱহতা এই ভয়াৱহতাটো বৃদ্ধি হৈছে। গুৱাহাটীত বৰষুণ হয় 2020 চনত যিটো বৃষ্টিপাত হৈছিল সেইটো সৰ্বাধিক আছিল গোটেই দশকটোৰ ভিতৰতে। কিন্তু সাধাৰণতে এনেকুৱা ধৰণৰ এইবোৰত অলপ সময় লৈ কামবোৰ আগবঢ়াব লাগে। যেনেকৈ ধৰি লওক বৰষুণ জুলাই মাহত আহিব, গতিকে মই যদি জুলাই মাহতহে মই নলা চাফ কৰা আৰম্ভ কৰোঁ তেতিয়াহ'লে সেইটোৱে সমস্যাটো সমাধান নকৰে। এইটোৰ কাৰণে অক্টোবৰ মাহমানৰ পৰাই প্ৰস্তুতিটো কৰিব লাগে। এইবাৰ অলপ নিৰ্বাচনৰ বাবে হওক বা অন্যান্য কাৰণে হওক সেই প্ৰস্তুতি কৰা নহ'ল। এইবাৰটো এইটো কমপ্লেইন হ'ব নালাগিছিল। আমি ছুপাৰ চাৰ্কাৰ ইতিমধ্যে ফেইলাৰ হোৱা বুলি বহুতে অভিযোগ এটা উত্থাপন কৰিছে। এই বিষয়টো কি ক'ব মন্ত্ৰী মহোদয়? মই যিটো সুধিছোঁ মানে এই আপোনাৰ বিষয়টো আগত নালাৰ পৰা বস্তুটো ওলাই মানে লৈ যোৱা নাছিল, কিন্তু এইবাৰটো আমি প্ৰায় মই ক'লোৱেই আপোনাক যে 1,00,000 মেট্ৰিক টন চিল্ট আমি ট্ৰান্সফাৰ কৰিছোঁ, নালাৰ পাৰত আমি ৰখা নাই। আৰু তাৰ গোটেই ডাটা আমাৰ হাতত আছে যে ৱেব্ৰিজত পে'মেণ্ট কৰা হৈছে, ফটো ৰখা হৈছে, বহুতখিনি হৈছে। ক'ৰবাত যদি তেনেকুৱা বিজুতি থাকি গৈছে তাৰ ওপৰতো ব্যৱস্থা ল'ম। আৰু বাইদেউ কি ক'লে ছুপাৰ চাৰ্কাৰ ফেইলিয়াৰ কনচেপ্ট নহয় বাইদেউ, ছুপাৰ চাৰ্কাৰ ইজ এ ছাকচেছফুল কনচেপ্ট। মানে অভিযোগ কৰিলে নহ'ব না, গোটেই ভাৰতবৰ্ষত বা গোটেই বেলেগ যিমান জাগা আছে ডেভেলপ কাণ্ট্ৰিবোৰত ছুপাৰ চাৰ্কাৰে দিহে ড্ৰেইন চাফা কৰে। মেনুৱেলি ড্ৰেইন চাফা কৰা ক'তো মানে নহয়। গুৱাহাটীত এইটো চলাব পৰা নাই। আমি ট্ৰেইনিঙৰ কাৰণে মানুহ মাতিছোঁ আৰু জি এম চি কমিশ্যনাৰক ইতিমধ্যে কোৱা হৈছে যে 15 তাৰিখৰ ভিতৰতে ট্ৰেইনিংটো সম্পূৰ্ণ কৰাই যিমান ছুপাৰ চাৰ্কাৰ আমি আনিছোঁ গোটেইটো কামত লগাব লাগে। মোৰো দৃষ্টিত আছে যে ছুপাৰ চাৰ্কাৰ যিমান সফলতা লাভ কৰিব লাগিছিল ইমান সফলতা লাভ কৰিব জি এম চিয়ে পৰা নাই। জি এম চি কমিশ্যনাৰক কোৱা হৈছে যে ট্ৰেইনিং সম্পূৰ্ণ কৰি আৰু কমেও 12 ঘণ্টা 14 ঘণ্টা ছুপাৰ চাৰ্কাৰ কাম কৰিব লাগে। কিন্তু জি এম চি এতিয়া যিটো ছুপাৰ চাৰ্কাৰ কাম কৰি আছে 1.5 ঘণ্টা কাম কৰি তেখেতসকলে 2 ঘণ্টা কৰে, 3 ঘণ্টা কৰে, তাৰপিছত নকৰে। চ' তাৰ ওপৰত ব্যৱস্থা আমি লৈছোঁ 15 তাৰিখৰ ভিতৰত ট্ৰেইনিংটো সম্পূৰ্ণ কৰি। মই এতিয়া প্ৰেক্টিকেল কথা নকৈ কি কৰিম, মইতো তাৰে বিধায়ক, 3টা বছৰ মই সেই বিভাগৰে মন্ত্ৰী আছিলোঁ। আপোনালোকে যদি চাই মোৰ 3টা বছৰত কিন্তু মই এইভাৱে কিন্তু বানপানী হ'বলৈ দিয়া নাছিলোঁ। আজি মই এতিয়া মন্ত্ৰী পোৱা নাই বুলি দুখত কোৱা বুলি ক'ব কোনোবাই, কিন্তু প্ৰেক্টিকেল যিটো কথা সেইটো হৈছে সুপৰিকল্পনা লাগিব আৰু কিছুমান কথা মোৰ দিনত আহিছিল তেওঁলোকে, মোৰ দিনত আহি একে প্ৰেজেণ্টেশ্যনে দিছিলে। মই প্ৰথমে দেখিয়ে চিধাই তেখেতসকলক ক'লোঁ যে আপোনালোকে যিটো কৰিছে এইটো আপোনালোকে ছেমি লিকুইড মানে বস্তুখিনি নিব, কিন্তু আমাৰ নলাত ছেমি লিকুইড নহয়। আমাৰ নলাবিলাকত পাহাৰৰ মাটি আহি একো একোটা 1 ফুট 2 ফুটৰ গেদৰ এটা লেয়াৰ বহে। এই লেয়াৰটো ছুপাৰ চাকেৰে নিব নোৱাৰে, চাক কৰিব নোৱাৰে। চাক কৰিব পাৰিব কেনেকুৱা, ছেমি লিকুইড হ'লে। গতিকে ছুপাৰ চাকাৰ এখন কিনে আনি কি লাভ আছে? ছুপাৰ চাকাৰে কি কৰিব এই মুহূৰ্তত যিটো সময়ত বৰষুণ কণ্টিনিউয়াছ দি আছে? ছুপাৰ চাকাৰেতো পানী শুষিব নোৱাৰে। আৰু এই মুহূৰ্তত আপুনি যদি নলাত ছুপাৰ চাকাৰ লগাই দিয়ে নলাৰ পৰা কি কি খান্দি উলিয়াব কৰিব? তেওঁলোকে মিউনিচিপালিটিটো কাম কৰি আছে, কিন্তু এইবাৰ একেবাৰে অভাৱনীয় বৰষুণ হৈছে আৰু ছুপাৰ চাকাৰে বৰষুণ দি থকা অৱস্থাত যুঁজিব নোৱাৰে নহয়।